সেনা জোৱান জিয়ারুল হকৰ। কান্দোনৰ ৰোল শুকাকুল বজালি ৰোমাই মণিপুৰৰ ভয়ংকৰ ভূমিস্খলনে আপোনজনক কাহিনীৰ পাছতে এই পৰিৱেশ বজালিত 29 বছৰীয়া জিয়াৰুল হকৰ আকস্মিক মৃত্যুত শোকাহত সকলো কোনে কাক বুজাব কোনে কাক সান্তনা দিব পিতৃ মাতৃ পত্নী আৰু এমা ডিমা দুটি সন্তানক এৰি উভতি নহাৰ বাটেৰে গুচি গ'ল জিয়াৰুল বৰষুণ মানা নাই ৰোদ মানা নাই আমি ব্যৱহাৰ কৰি আৰু কমলা চমলা বেছি আৰু তাক পৰাভূত কৰিছোঁ সেনাত কৰ্মৰত জিয়াৰুল 2013 চনতেই দেশমাতৃৰ সেৱাৰ বাবে ওলাই গৈছিল ৰৌমাৰী এইখন ঘৰৰ পৰা অতি দৰিদ্ৰ পৰিয়ালৰ সন্তান জিয়াৰুলেই আছিল পৰিয়ালটোৰ উপাৰ্জনৰ মূল ব্যক্তি বুধবাৰে নিশা শুই থকা অৱস্থাতে সংঘটিত হোৱা ভূমিস্খলনে কাঢ়িনিলে দেশমাতৃৰ ভূৰ্যোগ্য সন্তান জিয়াৰুলক তিনি মাহৰ পূৰ্বে নিজৰ ঘৰলৈ আহি 45 দিন থাকি উভতি গৈছিল জিয়াৰুলে ভূমিস্খলনে অকালতে কাঢ়িনিয়া সেনা জোৱান জিয়াৰুলৰ নশ্বৰটি কাইলৈ উপস্থিত হ'ব নিজ গৃহত ৰৌমাৰী বাসগৃহত উপস্থিত হৈ এই কথা জনালে বজালি জিলাৰ অতিৰিক্ত উপায়ুক্তই বজালিৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট